স্কুল বাছ আৰু জেচিবিৰ ৰং কিয় হালধীয়া হয় জানেনে? কাৰণ জানিলে আচৰিত হ'ব আপুনিও। কিন্তু ৰঙা ৰঙৰ তৰংগ দৈৰ্ঘ্য হালধীয়া ৰঙৰ তুলনাত বেছি। ৰঙা ৰঙৰ তৰংগ দৈৰ্ঘ্য 650 নেনোমিটাৰ, হালধীয়া ৰঙৰ তৰংগ দৈৰ্ঘ্য 580 নেনোমিটাৰ। ফলত আটাইতকৈ দূৰৰ পৰা ৰঙা ৰং দেখা যায়। কিন্তু তাৰ পিছতো স্কুল বাছত ৰঙা ৰঙৰ সলনি হালধীয়া ৰং কিয় ব্যৱহাৰ কৰা হয়? ইয়াৰ আঁৰতো এটা বৈজ্ঞানিক কাৰণ আছে। প্ৰতিদিনে ৰাজপথত বিভিন্ন যান বাহন দেখা যায়, সকলোৰে ৰং বেলেগ বেলেগ। কিন্তু আপুনি কেতিয়াবা ভাবি চাইছেনে স্কুল বাছ বা জেচিবি ৰং হালধীয়া কিয়? ইমান ৰং থকাৰ পিছতো হালধীয়া ৰং কিয় বাছি লোৱা হ'ল? জেচিবি মূলত নিৰ্মাণ বা পথ ৰক্ষণাবেক্ষণত ব্যৱহাৰ কৰা হয়। সুৰক্ষাৰ কাৰণে ইহঁতৰ ৰং হালধীয়া। আন সকলো ৰঙতকৈ হালধীয়া ৰঙৰ দৃশ্যমানতা বেছি। গতিকে দূৰৰ পৰা মানুহে জেচিবিৰ হালধীয়া ৰং দেখি বুজিব পাৰে যে নিৰ্মাণ স্থলীত কাম চলি আছে, সেই অঞ্চলত এৰাই চলিব লাগে। স্কুল বাছৰ হালধীয়া ৰঙৰ আঁৰৰ একেই বৈজ্ঞানিক ভিত্তি। আন ৰঙতকৈ হালধীয়া ৰং বেছি দেখা যায়। স্কুল বাছত মূলত দুৰ্ঘটনাৰ পৰা হাত সাৰিবলৈ হালধীয়া ৰং ব্যৱহাৰ কৰা হয়। কিন্তু ৰঙা ৰঙৰ তৰংগ দৈৰ্ঘ্য হালধীয়া ৰঙৰ তুলনাত বেছি। ৰঙা ৰঙৰ তৰংগ দৈৰ্ঘ্য 650 নেনোমিটাৰ, হালধীয়া ৰঙৰ তৰংগ দৈৰ্ঘ্য 580 নেনোমিটাৰ। ফলত আটাইতকৈ দূৰৰ পৰা ৰঙা ৰং দেখা যায়। কিন্তু তাৰ পিছতো স্কুল বাছত ৰঙা ৰঙৰ সলনি হালধীয়া ৰং কিয় ব্যৱহাৰ কৰা হয়? ইয়াৰ আঁৰতো এটা বৈজ্ঞানিক কাৰণ আছে। ইয়াৰ কাৰণ হৈছে লেটাৰেল পেৰিপেৰেল ভিশ্যন বা LPV। হালধীয়া ৰঙৰ বাবে এই LPV ৰঙৰ তুলনাত 1.28 গুণ বেছি। ফলত ৰঙাতকৈ হালধীয়া ৰঙৰ দৃশ্যমানতা আৰু আকৰ্ষণীয়তা বেছি। ফলত হালধীয়া ৰংটো দূৰৰ পৰা দেখা যায়, আনকি বৰষুণ আৰু কুঁৱলীৰ মাজতো। দৃষ্টিশক্তি পূৰ্ণ হ'লেও হালধীয়া ৰংটো দেখা যায়। গতিকে স্কুল বাছৰ ৰং হালধীয়া।